মম এডাল আনিছো কারণ ঘরত এডালে মম আছে জলুয়া মম আগরে খবর নিশ্চয় ভাল আৰু যোৱাকালি আছিলে সৰি যোৱাকালি নহয় আগষ্টৰ 2 তাৰিখে আছিল ফ্ৰেণ্ডশ্বিপ ডে ফ্ৰেণ্ডশ্বিপ ডেৰ ভিডিঅ'টো মই বনালোঁ আৰু পিছদিনাখনহে আপলোড কৰিছোঁ তো আপোনালোকে নোচোৱাকৈ নাথাকিব যিসকলে চাইছেতো থেংক ইউ আৰু যিসকলে চোৱা নাই প্লিজ চাব আৰু আজিৰ ভিডিঅ'টো হৈছে ৰাখী বন্ধন স্পেচিয়েল ভিডিঅ' যিহেতু মোৰ দাদা এজনেই একমাত্ৰ গতিকে মই ৰাখী বন্ধনটো পালোঁ প্ৰত্যেক বছৰে কিন্তু ভিডিঅ' এইবাৰ বনাইছোঁ ফাৰ্ষ্ট টাইম আৰু বেছি দীঘল নহয় ৰাখী পিন্ধাম সেইখিনিয়ে অলপমান ভিডিঅ' বনাইছোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ গতিকে চাব শেষলৈকে আৰু যিহেতু অসমীয়া সংস্কৃতিত নপৰে তথাপিও আমি পালন কৰোঁ কাৰণ এইটো এটা পবিত্ৰ দিন বুলি আমি ভাবোঁ আমি সকলোৱে পালন কৰোঁ আৰু ৰাখী পিন্ধাওঁ দাদাক তো দাদা ভাইটি যোনে নহওক কিয় ৰাখী পিন্ধোৱা যায় এইটো ভাল লাগে উৎসৱটো গতিকে আমি পালন কৰোঁ আৰু এনেকুৱা নহয় যে অসমীয়া সংস্কৃতিৰবোৰ অসমীয়াই পালন কৰিব লাগিব বেলেগে নোৱাৰে তেনেকুৱা কোনো নাই কোনো কথা নাই সকলোৱে সকলোৰে সংস্কৃতিবোৰ আদৰি ল'ব পাৰে সকলোৱে পালিব পাৰে তো বেছি কথা এতিয়া সময় হৈ গ'ল গধূলি মানে 7টা বাজি গ'ল আৰু মই মানে অলপ ফৰ্ম ফিল আপ চৰ্ম ফিল আপ আছিলে কলেজৰ তো মই ফৰ্ম ফিল আপ চৰ্ম ফিল আপ কৰিবলৈ গৈছিলোঁ এতিয়া আহিলোঁ তাৰপিছত আহি দেখা পালোঁ মোৰ কাৰণে এটা বস্তু আনিছে আপোনালোকে গম পাইছে যেতিয়া মই দাদাক ৰাখী পিন্ধাইছিলোঁ তেতিয়া মানে কৈছিলে সি গিফ্ট এটা পেণ্ডিং হয় পেণ্ডিং আৰু তো ভাবিছোঁ এই লকডাউনত আৰু কি পাম তো ভবা নাছিলোঁ আনিব বুলি কিন্তু আনিছে কিবা এটা মই মানে ছাৰপ্ৰাইজ হৈ গ'লোঁ তো সেই ছাৰপ্ৰাইজটো কি মই আপোনালোকক দেখাই দিওঁ আপোনালোকেও ভাল পাব তো দেখাওঁ লগতে আপোনালোকৰ লগত গোটেইখিনি শ্বেয়াৰ কৰিম সেইকাৰণে ভিডিঅ'টো একদম শেষলৈ চাই আহক আপোনালোকক দেখাই দিওঁ এইটো নিশ্চয় দেখি গম পাইছেই এইটো কেক আৰু বহুত হাঁহিছোঁ বেয়া চেয়া নাপাব ফূৰ্তিতে হাঁহিছোঁ মানে এইয়া লিখা আছে হেপী ৰক্ষা বন্ধন ভাই বেহেন তো এইটো দাদাই মোৰ কাৰণে আনিছে লগত এটা মেংগো আৰু এতিয়া এই কেকটো কাটিম মম এডাল আনিছোঁ কাৰণ ঘৰত এডালে মম আছে জ্বলোৱা মম আগৰে এতিয়া এইটো কাটিম আপোনালোকে চাই দিব জনাই লওঁ
আৰম্ভ কৰি দিও আৰু দাদাক মাতিম মানে দাদাই কৰি আছে ভিডিওটো ৰব দেই এখন খুলি দিও এটা ভিডিওটো কৰিব মা দাদা আৰু মই বহিম কাটি আৰু আপোনালোকে মাছিছা দেখা দিও এটা আমাকে চাওক যদিও গৰম তথাপি চুলিখিনি মেলিছো নহলে ভিডিওটো মোক বেয়া লাগিব পাৰে তো সেই কাৰণে আৰু এটা জলাইছো পটাপট ধুমাও ধুমা হেপি ৰক্ষা বন্ধন হয় দেখো খালি এটা কোনে কাটব দেখাত মই কাটো বাৰু ইয়ে আৰু মোৰ ফেভৰিট কেক চুৰিয়ে ভাগি গ'ল এটো মোৰ দাদা দাদাৰ সৈতে দেখা পাই মাঝে মাঝে ভিডিওত বেছি দেখা নাপায় ল बनवा कन्टेक्ट नम्बर तो दीम बार डेसक्रिप्शन अपना के केक लगा है घर एकदम भल सुदु केक बहुत धुनिया डिजाइन बनाए तर लगभग मैं नम्बर थैंक यू मोर फल धुनिया केक बनाए दियार एबार मैं मांगते खाम बार माको कह दू एट लीस्ट माये मोबाइल तो धरी आसे बेसि माइंड नक घरते जंक पंकते हुई मस्त केक माये केक के भल ना लाइक कर दी सबसक्राइब कर दी और का बेल आइकन तो दबा दी और जो भल लगे आनको देखा फ्रेंडर मजदूर देखा और यह सुस्ु केक तो क्या मैं डेसक्रिप्शन दी दीम बार ये एकदम घर केक है सुंदरक बना से अंकिता राजकुमारी छाली एजिए बहुत टेस्टिके बना से तर नम्बर तो पारे मैं डेसक्रिप्शन दी दीम आपको जो लगे एकदम होम डेलीवरी पा जा बहुत धुनिया केक बना से मैं बहुत धुनिया थैंक यू वीडियो तो स्वागत करने बाय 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 बाय।